বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰ এবাৰ টু ফাৰ্ষ্ট নিউজ ইউটিউব চেনেলত স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ আজি আপোনালোকৰ সন্মুখত বহুত দিন পিছত লৈ আহিলোঁ আছাম স্পেচিয়েল ডেটৰ কিছুমান নতুনকৈ কথা আজি আপোনালোকক বিশেষকৈ তিনিটা কথা জনাবলৈ চেষ্টা কৰিম প্ৰথমতে হৈছে আপোনালোকৰ যিটো মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ এক্সামটো বাতিল কৰিছে যিটো এক্সামটো কেনচেল কৰি দিছে সেইটো সন্দৰ্ভত আলোচনা কৰা হ'ব তাৰপিছত আপোনালোকৰ তাৰপিছত আলোচনা কৰিম বহুতে কমেণ্ট কৰি আছে যে আমাক এতিয়া আৰু স্পেচিয়েল টেট অনুষ্ঠিত কৰিব নালাগে আমাক এতিয়া ডাইৰেক্ট এপইণ্টমেণ্ট দিব লাগে আমাক ডাইৰেক্ট এতিয়া নিযুক্তি পত্ৰ দিব লাগে টেট পৰীক্ষা নোহোৱাকৈ ইয়াৰ ওপৰতো আজি এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব তাৰপিছত আলোচনা কৰিম যে বিজ্ঞাপন কেতিয়া ওলাব কি ইয়াৰ সম্ভাৱনা আছে আৰু ইয়াৰে কি কিমানখিনি নিয়ম নীতি থাকিব ইয়াত বয়সৰ সীমা কিমান থাকিব এইখিনি লৈ আজিৰ ভিডিঅ'টোত আলোচনা কৰা হ'ব যদি আপুনি স্পেচিয়েল ডেটেড কেণ্ডিডেট হয় তেন্তে আপুনি ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে স্কিপ নকৰাকৈ চায়ে থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ আৰম্ভ কৰাৰ আগতে আপোনাৰ মোৰ সৰু এটা ৰিকুৱেষ্ট আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেলাইকনটো অল চিলেক্ট কৰি থাকিব সদায় নতুন নতুন ইনফৰ্মেশ্যন পাই থকাৰ বাবে ই বি চন্থা অসমৰ সভাপতি মহোদয়ে এখন প'ষ্ট শ্বেয়াৰ কৰিছে আৰু ইয়াতে কিছুমান গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে ইয়াতে আপোনালোকক প্ৰথমৰ পৰা আপোনালোকক শুনাই দিব বিচাৰিছোঁ আপুনিও চাব পাৰে শ্ৰদ্ধা চতীৰ্থ বিন্দু নমস্কাৰ গ্ৰহণ কৰিব আপোনালোকক জ্ঞাত যে ক'ভিড নাইণ্টিন মহামাৰীৰ বাবে ইতিমধ্যে চৰকাৰে অনুষ্ঠিত কৰিবলগীয়া শৈক্ষিক পৰীক্ষাসমূহ বাতিল কৰিছে ছাত্ৰ ছাত্ৰীৰ মংগলাৰ্থে চৰকাৰে লোৱা এই সিদ্ধান্তক আমি আদৰণি জন জনাইছোঁ চৰকাৰে যিটো মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী একজামটো কেঞ্চেল কৰিছে সেইটোক স্পেচিয়েল ডেটৰ কেণ্ডিডেটসকলে ইভি চেণ্টাৰ পৰাই আদৰণি জনাইছে তাৰপিছতে ইয়াতে লিখিছে আনহাতে চৰকাৰে নিযুক্তি প্ৰদানৰ কোনো পৰীক্ষা বাতিল কৰা নাই আমাৰ মাজত বহুতে ক'ব খোজে যে শৈক্ষিক পৰীক্ষাৰ দৰে বিশেষ্টেট পৰীক্ষা অনুষ্ঠিত কৰি নিযুক্তি পত্ৰ প্ৰদান কৰিব লাগে কিন্তু নিৰ্দেশনা অনুসৰি যোগ্যতা ভিত্তি বৰ্তমান যুগত এজন শিক্ষক হব পৰা যায় গতিকে বিশেষ নহব বা নিশ্চয়তা নাই অথবা সম্ভাৱনা নাই আদি অপপ্ৰচাৰৰ মনোযোগ নিদি সকলোৱে অধ্যয়নৰ অৱতীৰ্ণ থাকক অহা জুলাই মাহত পুনৰ বিশেষ বিজ্ঞাপন ওলোৱাৰ সম্ভাৱনা আছে উল্লেখ যে আমাক নিযুক্তি দিয়াৰ সময়ত বয়সৰ হিচাপ প্ৰথমতে ওলোৱা বিজ্ঞাপনৰ ভিত্তিতহে গণনা কৰিব মনত ৰাখিব যে ছাত্ৰ ছাত্ৰী জীয়াই থাকিলে আমি শিক্ষকতা কৰাৰ সুযোগ পাম সেয়ে সকলোৱে ক'ভিড নাইণ্টিন ভেকচিন গ্ৰহণ কৰক ধন্যবাদ এইখিনি ইভিচন্তা অসমৰ সভাপতি ডাঙৰীয়াই জ জানিবলৈ দিছে এইখিনি আপোনালোকক জনাই দিলোঁ চাওক এইখিনি যিখিনি লিখিছে সকলোখিনি বহুত গুৰুত্বপূৰ্ণ কথাই লিখিছে দুদিনৰ পৰা ময়ো বহুত কমেণ্ট পাই আছোঁ যে আমাক এতিয়া আৰু একজাম নালাগে আমাক ডাইৰেক্ট এপইণ্টমেণ্ট দিব লাগে চাওক এতিয়া চাওক এইটো কেতিয়াও সম্ভৱ হ'ব নোৱাৰে কিয়নো এজন শিক্ষকৰ সমাজত বহুত এখন ডাঙৰ সন্মান থাকে আপুনি এবাৰ ভাবি চাওক আপুনি যিমানে ব্যস্ত নাথাকক কিয় আপোনাৰ শিক্ষক বা আপোনাৰ যিটো আপুনি স্কুলত পৰিছে সেইবিলাক স্কুলত আপুনি কিমান মৰম কৰে কিমান সন্মান কৰে এইটো আপুনি এবাৰ ভাবি চাওক সেইমতে কেতিয়াও হয়তো এইটো ভবাটো সম্ভৱ নহয় যে টেট পৰীক্ষা অনুষ্ঠিত নকৰি আপোনালোকক নিযুক্তি পত্ৰ দিব বুলি ভিডিঅ'টো এই কেনে আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব ভিডিঅ'টো সকলো মাজত শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি চেনেলটোত নতুন ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেলেকেনটো অল চিলেক্ট কৰা ৰাখিব সদায় নতুন নতুন ইনফৰ্মেশ্যন পাই থকাৰ হয় পুনৰ নতুন ভিডিঅ'টো লগ পাম জয় হিন্দ জয় অসম